জীৱনৰ পৰা বিশেষ একো আশা কৰা নাছিলোঁ। মাথো এটাই আশা কৰিছিলোঁ, সেয়া হ'ল তুমি। জীৱনৰ এক ৰঙীন সন্ধিয়াত লগ পাইছিলোঁ তোমাক লগ পোৱাৰে পৰা এন্ধাৰবোৰ পোহৰ যেন লাগিছিল। মনৰ পৃথিৱীখনত সূৰজ উদয় হৈছিল। সপোনবোৰৰ পখা মেলিছিল। পাহৰি পেলাইছিলোঁ ভাল লগাবোৰ যে চিৰযুগমীয়া নহয়। যাৰ বাবে তুমি আজি আন কাৰোবাৰ হলা। সপোনবোৰৰ কি দুখ আছিল কোৱা? এয়াই নেকি যে দুটি যৌৱন একেটি হ'ব বিচাৰিছিল? এতিয়া মই কেনেকৈ সুখী হ'ম কোৱা? কোনে ক'ব এইটো নকৰিবা, বেয়া, সেইটো নকৰিবা? মই কাক অভিমান কৰিম কোৱা? কোনে মোৰ অভিমান ভাঙিব কোৱা? মই অভিমান কৰিলে যে তুমি গীত গাই মোৰ অভিমান ভাঙা। এতিয়া কোনে মোক গীত গাই শুনাব? আহিবা জানো মোৰ অভিমান ভাঙিবলৈ? কথাবোৰ ইমানো সহজ নহয় অ'। সহজ নহয় ভাল পোৱাৰ বৰষুণ জাকৰ পিছত বিচ্ছেদৰ বৰষুণ জাকত তিতি থকা।